নমস্কাৰ আপুনি চাই আছে বিগ ব্ৰেকিং মই জয়ন্ত মাধৱ গোস্বামী আৰম্ভণিতে জনাও ৰাজ্যৰ ৰাজনীতিৰ এটা ডাঙৰ খবৰ 2024 লোকসভা নিৰ্বাচনত বিৰোধী অক্ষয় একোটা সমষ্টিত একোজনকৈ উমৈহতীয়া প্ৰাৰ্থী প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে গুৱাহাটীৰ হোটেল লিলিত বিৰোধী অক্ষয়ৰ বৈঠকত লোৱা হৈছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত বৃহস্পতিবাৰৰ বৈঠকত 2024ৰ প্ৰাৰ্থীত্বক লৈ আলোচনা কৰা হয় লগতে বিজেপিক ৰোধ কৰিবলৈ ৰণকৌশল সম্পৰ্কত আলোচনা কৰা হয় বিজেপিৰ জনবিৰোধী কাৰ্যকলাপসমূহক ৰাইজৰ মাজলৈ নিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে সভায় মূল্যবৃদ্ধিৰ বিৰুদ্ধে বৃহৎ কাৰ্যসূচী ল'ব বিৰোধীয়ে চৰকাৰে প্ৰকাশ কৰা ভিজন ডকুমেণ্টৰ বিশ্বাসঘাতকতা কৰিছে বুলি মন্তব্য কৰে বিৰোধী দলসমূহে বিজেপিৰ জনবিৰোধী কামসমূহৰ সন্দৰ্ভত বিৰোধী দলে প্ৰস্তুত কৰিব চাৰ্জশ্বীট সাংসদ অজিত কুমাৰ ভূঞাক দিয়া হৈছে এই দায়িত্ব 14টা লোকসভা সমষ্টিত 14খন সভা অনুষ্ঠিত হ'ব বৃহস্পতিবাৰৰ বৈঠকত 13টা বিৰোধী দলে অংশগ্ৰহণ কৰে বৈঠকত জনমত গঠনৰ বাবে কাম কৰা হ'ব বুলি সিদ্ধান্ত গ্ৰহণ কৰে আটাইকেইটা দলে নৱেম্বৰত বিৰোধী ঐক্যৰ গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিত হ'ব ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব ঐক্যবদ্ধ বিৰোধীৰ পৰৱৰ্তী সভা বিজেপি বিৰোধী এই বিৰোধী ঐক্য 2024তে নহয় 2026ৰ বিধানসভা নিৰ্বাচনলৈ অটুট থাকিব বুলি মন্তব্য কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছো বিৰোধী ঐক্য মঞ্চৰ এই গুৰুত্ব কেইবাটাও সিদ্ধান্ত গুৰুত্বপূৰ্ণ এই সিদ্ধান্ত সন্দৰ্ভত সবিশেষ জানিম বলেন কালি লিলিত অনুষ্ঠিত হোৱা এই বৈঠকত ৰণকৌশল প্ৰস্তুত কৰা হৈছে 24ৰ বৈতৰণী পাৰ হ'বলৈ উমৈহতীয়া প্ৰাৰ্থী প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যি সময়ত কংগ্ৰেছে 85জনীয়া তালিকা প্ৰকাশ কৰিছিল শেহতীয়াকৈ ওলাইছিল খবৰ যে সভাপতি ভূপেন বৰাই কৈছিল যে আটাইকেইটা সমষ্টিতে প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিব কংগ্ৰেছে কিন্তু শেহতীয়াকৈ কালিৰ এই বৈঠকখনত পুনৰ এক নতুন ৰণকৌশল প্ৰস্তুত কৰা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বিজেপিক ৰোধ কৰিবলৈ নিশ্চয়কৈ জয়ন্ত দেখিব পোৱা গৈছে যে যোৱাকালিৰ বৈঠকখনৰ পিছত প্ৰবল আত্মবিশ্বাসী হৈ পৰিছে বিৰোধী আৰু তেখেতসকলে দাবী কৰিছে যে আচলতে এই 13টা ৰাজনৈতিক দলৰ যি ঐক্যবদ্ধ যুঁজ এই যুঁজৰ জৰিয়তে তেখেতসকলে অনায়াসে বিজেপিক পৰাভূত কৰিব পাৰিব বুলি তেখেতসকলে দাবী কৰিছে আচলতে বিৰোধীৰ যিধৰণৰ এই বৈঠক এই বৈঠকক লৈ দেখিব পোৱা গৈছিলে তাৰ পূৰ্বেই আসনক লৈ খোৱা কোমোৰা হ'ব আৰু আসনক লৈ আচলতে সংঘাত সৃষ্টি কৰিয়ে বিৰোধীৰ ঐক্য ভংগ হ'ব বুলি বিজেপিয়ে দাবী কৰিছিলে কিন্তু বিজেপিৰ সেই দাবীৰ পৰিৱৰ্তে যোৱাকালিৰ যিখন বৈঠক অনুষ্ঠিত হৈ গ'ল সেই বৈঠকক তেখেতসকলে ইতিবাচক সম্পূৰ্ণ সঁহাৰি প্ৰদান কৰিছে আৰু একেদৰে তেখেতসকলে সুপ্ৰিম ছেক্ৰিফাইচ পৰ্যন্ত কৰিবলৈ সাজু বুলি প্ৰতিটো ৰাজনৈতিক দলে দাবী কৰিছে গতিকে স্বাভাৱিকতে প্ৰশ্ন হৈছে যে এই জেগতে বিৰোধীৰ এনে ঐক্য উমৈহতীয়া য'তে ক'ৰবাত নহয় ক'ৰবাত আঘাত সানিব নেকি এতিয়া বিজেপিক আৰু মই প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছো এই মুহূৰ্তত উপস্থিত আছে দিগন্ত কলিতা উপস্থিত আছে বিজেপিৰ বিধায়ক আৰু তেখেতৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছে বিজেপিৰ যোৱাকালি বিৰোধী ঐক্য মঞ্চৰ যিখন বৈঠক অনুষ্ঠিত হ'ল 13টাকৈ ৰাজনৈতিক দল মিলিত হ'ল তেখেতসকলে দাবী কৰিছে যে আৰু 2টা ৰাজনৈতিক দল তেখেতসকলৰ লগত আহিব আৰু 15টা ৰাজনৈতিক দলে তেখেতসকলে একত্ৰিত হৈ আগন্তুক 24ৰ লোকসভা নিৰ্বাচনত প্ৰাৰ্থিত্ব আগবঢ়াব অনায়াসে তেখেতসকলে জয় হ'ব বুলি তেখেতসকলে দাবী কৰিছে চাওক কালি যিখন বৈঠক তেখেতসকলে কৰিছে সেইখন বৈঠকত তেখেতসকলৰ মতে 13টা ৰাজনৈতিক দল আছে তাত বিভিন্ন ধৰণৰ বিভিন্ন কথা চৰ্চা হৈছে আৰু সুপ্ৰিম ছেক্ৰিফাইচ কৰাৰ যি সিদ্ধান্ত লৈছে এতিয়া মোৰ প্ৰশ্নটো হ'ল কি ছেক্ৰিফাইচ কেতিয়া কৰিব যেতিয়া আপোনাৰ ৰাইজৰ লগত আপোনাৰ এটা সম্পৰ্ক থাকিব ৰাইজে আপোনাক একচেপ্ট কৰিব এতিয়া কথা হ'ল কি তেখেতসকলৰ এই যি এটা এটা ৰুমত বহি তেখেতসকলে যি কাম কৰি আছে এই কামটোৱে ৰাইজৰ কিমান মাজলৈ লৈ যাব পাৰিছে যে তেখেতসকলে 13টা দল লগ হৈছে ৰাইজে কিমান একচেপ্ট কৰিছে সকলোতকৈ ডাঙৰ কথা যেতিয়ালৈকে ৰাইজে এইটো একচেপ্ট নকৰে তাত ছেক্ৰিফাইচৰ কি মূল্য আছে আৰু বিভিন্ন দলে বিভিন্ন সময়ত কথা পাতিছে মই দেখিছোঁ ইয়াততো সকলোতকৈ বেনিফিট কংগ্ৰেছৰে হ'ব কাৰো বেনিফিট নহয় অকল কংগ্ৰেছৰ বেনিফিট হ'ব মানে বেনিফিট দ্য ইন দ্য চেন্স মই কি কৈছোঁ যে সকলো ঠাইতে কংগ্ৰেছে আল্টিমেটলি কংগ্ৰেছৰে লিডাৰশ্বিপত ইলেকশ্যন খেলিব আৰু আমাৰ কাৰণে এটা ভাল দিন যে আমি কংগ্ৰেছৰ লগত পোনপটীয়াকৈ আমি ফাইট কৰিব পাৰিম আৰু যিটো আজি বিগত যোৱা আগৰ 7 বছৰ এই আঢ়ৈটা বছৰত ৰাইজে দেখিছে কংগ্ৰেছ দলে ৰুমত বহি ৰাজনীতি কৰে
কংগ্রেস দলে বানপানীর সময়ত দিল্লীত গান্ধী ফ্যামিলি বসা অভিযানত থাকে, কংগ্রেস দলে ক্ষমতা আহার কারণে চেষ্টা করে। আজি মই আপনাকে একটা কথা কৈছো, এই কংগ্রেস দলটো রাইজে কিয় অ্যাকসেপ্ট করব? ইমান তেখেতকলৰ ওপৰত কেস আছে, আজি তেখেতকলৰ রাহুল গান্ধী, সোনিয়া গান্ধী বা আন দলবিলাকৰ, মই নেশনেল লেভেলত কৈছো, এই ধরনের কামবিলাক কৰিবলৈ গৈ তেখেতকলে বাকি যিবিলাক সৰু সৰু দল আছে, মোৰ এটো ব্যক্তিগত এটা মনোভাৱ যে দলবিলাকক কংগ্রেসে নোহোৱা কৰিব। কিন্তু কথা হৈছে যে এটা সমষ্টিত এগৰাকী বিৰোধী পাৰ্টিয়ে প্ৰক্ষেপ কৰিব। আমি যদি বিধানসভাৰ নিৰ্বাচনত তেখেতসকলে উল্লেখ কৰিছে যে 62% ভোট বিৰোধী ঐক্যৰ হাতলৈ যোৱা বুলি তেখেতসকলে দাবী কৰিছে, আৰু সেই ধৰণে সেই অংকৰ ভিত্তিত তেখেতসকলে ক'ব বিচাৰিছে যে এইবাৰ বিৰোধীৰ হাতত সেই আসন যাব বুলি তেখেতে দাবী কৰিছে। চাওক, মই মোৰ এটা উদাহৰণ দিছো, যোৱা নিৰ্বাচনত মোৰ সমষ্টিত কংগ্ৰেছে ইলেকশ্যন খেলিছিল আৰু বিজেপিৰ পৰা মই খেলিছিলোঁ, আৰু অসম জাতীয় পৰিষদ এজেপিয়ে ইলেকশ্যন খেলিছিল, এজেপি ভোট পাইছে মাত্র 3,500। মোৰ লগততো পোনপটীয়া যুঁজ হৈছিল, ক'ত তেখেতসকলে আহিব পাৰিলে? মোৰ কথা কৈছো, আপুনি হাজো আপুনি হেৰিলৈকে যাওক, আপুনি জালুকবাৰী যাওক, ৰঙিয়া যাওক, এনেকে বিভিন্ন, মই একদম আপোনাক কৈ দিব পাৰোঁ, এইবিলাক পোনপটীয়া যুঁজ খেলক বা নেখেলক, তেওঁলোকে ৰাজনীতিত অংক কেতিয়াও নচলে। তেওঁলোকে যদি ভাবিছে যে 36% আমার ভোট শেয়ার হয়েছে, বাকিখিনি তেওঁলোকের ফালে ভোট শেয়ার হব, সুন্দর কথা, এই রাজনীতিলৈ তেওঁলোকে চলক। আৰু আমি জানো যে রাজনীতিত কেতিয়াও অংক নচলে, রাজনীতিত সদায় কেতিয়াও নচলে, রাজনীতিত কেমিস্ট্রি হব, রাজনীতিত বেলেগ একো নাজানে। আৰু দ্বিতীয় কথা, এই যে কোনোবা কোনোবা দলবিলাকে কৈ আছে যে আমি ইলেকশন নেখেলো, মই কারো নাম নলওঁ, ইলেকশন খেলিব কাৰণে তেখেতসকলৰ হাত মাটির তলত ভরি আছে জানো? কোনো মই কারো নাম কোৱা নাই, আছে জানো তেখেতসকলৰ? বৰঞ্চ মই ভূপেন বৰাক কৈছো যে বৰা ডাঙৰীয়া, আপুনি মঙলদৈ লোকসভা ইলেকশন খেলক, সকলো দলে আপোনাক সাপোর্ট কৰক, আৰু আমি পোনপটীয়াকে আপনার লগত যুঁজখন দিম, সাহস আছে জানো আপনার আহিব? কারণ ভূপেন বৰাও জানে যে এই তেওঁটো কৈ আছে যে তেওঁলোকে অংক কৰি আছে যে 65% তেওঁলোকৰ ভোটার আছে, তেতিয়া ভূপেন বৰা ইলেকশ্যনটো কিয় নেখেলে? তেওঁ নিৰ্বাচনত পোনপটীয়াকে প্ৰতিনিধিত্ব কিয় নকৰে? কাৰণ ভূপেন বৰাও জানে যে এই নিৰ্বাচনটোত তেওঁ যিবিলাক লগত মানুহ ৰাখিছে, মই কাৰো নাম নলওঁ, যিবিলাক লগত ৰাখিছে তেওঁৰ এলায়েন্স কৰি, সেইবিলাকক তেওঁ বিদায় দিব বিচাৰিছে। মানে কোনো কাৰণত আপোনালোকৰ কাৰণে প্ৰত্যাহ্বান নহয় বিৰোধী ঐক্য? একেবাৰে নহয়, মই আপোনাক ক'লো কিয় নহয়, কাৰণ আমি নিৰ্বাচনটো ষ্ট্ৰেটেজিকেলি কৰিছো, আমি যে এই নিৰ্বাচন খেলিম, আমার এই প্রক্রিয়াটো আজির নেকি, আমি কিমান দিনের পর চলি আছে এই প্রক্রিয়া, আর আমি ফিল্ডত নিজে ঘুরি আছো। মই আজি মোর সমষ্টিত কৈছো যে কংগ্রেসের মানুষ নাই, আপনাকে মই বিশ্বাস করো, কংগ্রেসও কৈছে বাগিচা বাগিচা গৈছে, সাগে সাগে গৈছে, এটা সরে সরে যাবলৈ কার্যসূচী লৈছে, গৈছে, কিন্তু মানুষ তো লাগিব নহয়, আৰু ধৰক ইমান পুরোনা দল এটাত অকমান তো মানুষ থাকিবই, স্বাভাবিক কথা, 75 বছর কেন্দ্রত শাসন করলে, 15টা বছর ভারতবর্ষত শাসন করলে, এটা তো মানুষ থাকিব, কিন্তু যি ধরনের তেওঁলোকৰ মানুষ কিয় নোহোৱা হৈছে, কারণ যেতিয়া গাঁৱত বানপানী হয়, যেতিয়া গাঁৱত সমস্যা হয়, তেতিয়া তেওঁলোক গাঁৱলৈ নেযায়, তেওঁলোকে খালি ৰাজীৱ ভৱনত বা কোনোবা ঠাইত বহি কেমেৰাৰ সন্মুখত খালি মুখ্যমন্ত্ৰীক কেনেকৈ সমালোচনা কৰিব পাৰি। গাঁৱৰ মানুহে বুজি পাইছে, আজি আঁচনি দিছো, এই আঁচনি গাঁৱৰ মানুহ কাৰণে দিয়া হৈছে ন, এই আঁচনি দিগন্ত কলিতা বা আমাৰ এম এল এৰ পৰিয়ালে নেপায়, কিন্তু তেওঁলোকে যেতিয়া ক'ব হিতাধিকাৰীৰ কথা কৈছে, তে গাঁৱৰ সেই দুখীয়া মানুহবিলাকক হিট কৰা নহয় জানো? কিন্তু একেদৰে যোৱাকালি কাৰ্যসূচী লৈছে তেখেতসকলে গাঁও অঞ্চললৈকে যাব, চৰকাৰী ভিজন ডকুমেণ্ট যিখন বিজেপি প্ৰকাশ কৰিছিলে কাৰ্যকৰী নহল, সেই দিশটো তেখেতসকলে নিব, মূল্যবৃদ্ধিৰ বিষয় লৈ তেখেতসকলে চৰকাৰৰ বিভিন্ন কাৰ্যকলাপ, বিভিন্ন জনবিরোধী কার্যকলাপ আগুয়াই লৈ যোৱাৰ সিদ্ধান্ত গ্রহণ করা হৈছে, আৰু ইয়াকে লৈ এতিয়া প্রতিক্রিয়ার সৃষ্টি হৈছে। আমি জনালো সেয়া কমলপুর সমষ্টিৰ বিজেপি বিধায়ক দিগন্ত কলিতাই সমালোচনা কৰিছে কংগ্রেসের সমান্তরালক বাকি 13টা দলের যে ঐক্যমঞ্চ, এই ঐক্যমঞ্চ কঠোর ভাষার সমালোচনা করা পরিলক্ষিত হৈছে। বলেন, এই মুহূর্তে ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক, আৰু লিলিত অনুষ্ঠিত হোৱা এই বৈঠকতে কেইবাটাও সিদ্ধান্ত গ্রহণ করা হৈছে। বিরোধী ঐক্যমঞ্চের এটাই লক্ষ্য, বিজেপিক প্রতিহত কৰিব লাগিব 24 নির্বাচনত, আৰু এই সম্পর্ক কেবল 24 লোকসভা নির্বাচনে নহয়, 26 বিধানসভা নির্বাচনলৈ অটুট থাকিব বলে উল্লেখ করে সভাপতি ভূপেন বৰা।
অল পার্টিজ হিলস লিডার্স কনফারেন্স জন ইংটি কাঠার ডাঙরিয়ার নেতৃত্বত কার্বি আংলংর যে আঞ্চলিক দল সেই দলটো আর শিবসেনা যে ইতিমধ্যে আমার ইন্ডিয়াত আছে এই দুটা দলকো আমি পরবর্তী সভাখনলে আমি একেলগে এই সংগ্রামখন আগুয়াই নিয়ার সিদ্ধান্ত গ্রহণ করছি। মুখ্যমন্ত্রী আর মুখ্যমন্ত্রী পরিয়ালর বিভিন্ন যে দুর্নীতি আমি গোটেকিটা দল একত্রিতভাবে জনমত গঠন করা আর জন আন্দোলন করার কারণে আজির সভায় আমি সর্বসম্মতক্রমে সিদ্ধান্ত গ্রহণ করছি। যে ওপিএসক লো অসমৰ কর্মচারী সকলে আন্দোলন করে আছে আর কর্মচারী সকলক বিজেপি দলে রাজনৈতিক হাতিয়ার হিসাবে ব্যবহার করবর কারণে যে ষড়যন্ত্র করেছে এই দুইটা কথা আর মূল্যবৃদ্ধি সম্পর্ক আজি সভায় গভীরভাবে আলোচনা করেছে। তৃণমূল কংগ্রেসের মাননীয় সভাপতি রিপুন বৰা ডাঙরিয়াক দায়িত্ব দিয়া হয়েছে কমন মিনিমাম প্রোগ্রেম অসমৰ ক্ষেত্রত আমি কোনখিনি বিষয়ক লৈ পেলায় রাইজর ওসলে যাম সেই সম্পর্ক এখন কমন মিনিমাম প্রোগ্রেমের খসড়া প্রস্তুত করবর কারণে আজির সভায় রিপুন বৰা ডাঙরিয়াক দায়িত্ব দিয়া হয়েছে। আর সমগ্র রাইজর বর্তমান বিজেপি নেতৃত্বাধীন সরকারের বিরুদ্ধে যা অভিযোগ আছে বিভিন্ন দুর্নীতি ভ্রষ্টাচার সিন্ডিকেটকে প্রমুখ করে যা অভিযোগ এই অভিযোগবিল এখন চার্জশিট অভিযোগপত্র আমি নভেম্বর মাহর শেষত হবলগিয়া সভাখন একটা খসড়া প্রস্তুত করে আমাক দিবর কারণে মাননীয় সাংসদ তথা আমার এই মঞ্চখনের এজন অন্যতম কান্ডারি অজিত ভূঞা ডাঙরিয়াক আজির সভায় দায়িত্ব দিছে। আর এই সভাখনতে আন একটা গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করেছে বিরোধী ঐক্য মঞ্চয়। বিরোধীর ভোট বিভাজন যাতে রোধ করবা যায় এই বিষয়টত গুরুত্ব প্রদান করেছে। জাতীয় পরিষদের সভাপতি লুণীনজ্যোতি গগৈয়ে কৈছে যে বিরোধী শিবিরের ভোট যাতে এটাও ইফাল সিফাল নহয় তার প্রতি লক্ষ্য রখা হব। ইপিনে বিরোধীর ঐক্য দেখি বিজেপিয়ে ভয় খাইছে বলে উল্লেখ করে রাজ্যসভার সাংসদ অজিত কুমার ভূঞা। গণতান্ত্রিক বিজেপিক অসম আর ভারতবর্ষের পর উৎখাত করব পারি সেই রণকৌশল সম্পর্ক আমি পরবর্তী পরিকল্পনা পরবর্তী এজেন্ডা পরবর্তী বিভিন্ন ধরনের সাংগঠনিক পরিকল্পনা কেনে পূর্ণতা প্রদান করব পারো সেই সম্পর্ক আমি আজি বিস্তৃতভাবে আলোচনা করছো। প্রথম যিটো বিষয়ক লৈ মানুহৰ মাজত কনফিউজন ক্রিয়েট করবর কারণে বিজেপি তেওঁলোকৰ এজেন্ট তেওঁলোকে ব্যৱহাৰ কৰা এজেন্টে যি ধৰণৰ অপপ্ৰচাৰ চলাইছিল তাৰ বিৰুদ্ধে আজি পুনৰ আমাৰ ঐক্য মঞ্চ এটা সিদ্ধান্ত স্পষ্টভাৱে মত প্ৰকাশ কৰে যে দলীয় স্বাৰ্থ বা ব্যক্তিগত সকলো স্বাৰ্থৰ ঊৰ্ধলৈ গৈ দেশ ৰাজ্য গণতন্ত্ৰ সুৰক্ষাৰ স্বাৰ্থত আমি সকলোৱে ঐক্যবদ্ধভাৱে যুঁজিম এইটো আমাৰ মূল সিদ্ধান্ত। আমি সকলোৱে যিটো ওৱান টু ওৱান ফাইট সমগ্ৰ ভাৰতবৰ্ষত যিটো ৰাজনৈতিক সহমত হৈছে সেই সহমতৰ প্ৰতি শ্ৰদ্ধাশীল হৈ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ পৰিয়াল তেওঁৰ পত্নী তেওঁৰ পুত্ৰ বিভিন্ন কেলেংকাৰীত নিমজ্জিত হৈ সামাজিক যিটো বাতাৱৰণ এইটো বিপৰ্যস্ত কৰি তুলিছে তাৰ বিৰুদ্ধে আমি ঐক্যবদ্ধভাৱে যুঁজ দিয়াৰ চিন্তা চৰ্চা কৰিছো সিদ্ধান্ত গ্ৰহণ কৰিছো আৰু সেইকাৰণে ওৱান বাই ওৱান ফাইট এইটো আমাৰ মূল কথা। লক্ষ্য সন্মুখত স্পষ্ট শত্রু কোন এই কথা আমি সকলোৱে জানো গতিকে যিবোৰ অপপ্ৰচাৰ যিবোৰ ষড়যন্ত্ৰ এইবোৰ কথাই বিৰোধী ঐক্য মঞ্চক তিল মানুহ লড়াব নোৱাৰে তিল মানুহ প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে আজি সেইকাৰণে পুনৰ শক্তিশালীভাৱে পুনৰ সজোৰে আমি পুনৰ ক'ব খুজিছো বিজেপিৰ এগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে আমাৰ বিৰোধী শিবিৰৰ উমৈহতীয়া এগৰাকী প্ৰাৰ্থী থাকিব এই ক্ষেত্ৰত কোনো ধৰণৰ এনেকুৱা ধৰণৰ তেওঁলোকে চলা অপপ্ৰচাৰে আমাক কেতিয়াও অকণমানো বিচলিত কৰিব নোৱাৰে। 2024 লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতা নকৰে ৰাজ্য দলে। 2024 নির্বাচনত ৰাজ্য দলে প্রতিদ্বন্দ্বিতা নকৰে বুলি সদৰি কৰে অখিল গগৈ। বিরোধীর বিজয়ের বাবে ৰাজ্য দলে এই ত্যাগ কৰিবলৈ সাজু বুলি মন্তব্য অখিল গগৈ। লোকসভা নির্বাচনত এজনো প্রার্থী প্রক্ষেপ নকৰাৰ সিদ্ধান্ত ৰাজ্য দলৰ। বিরোধী ঐক্যৰ বৈঠকৰ অন্তত অখিল গগৈৰ এই স্পষ্ট ঘোষণা। ইপিনে ৰাজ্য দলৰ কৰ্ণধাৰ সমিতিৰ সভাতো এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। বিজেপি প্ৰতিহত কৰিবলৈ আৰু বিরোধী ঐক্যক শক্তিশালী কৰি ৰাখিবলৈ এই সিদ্ধান্ত গ্ৰহণ কৰে ৰাজ্য দলে। যদি সঁচাকৈ বিজেপি কৰিব লাগে তেতিয়াহ'লে আমি বেছিকৈ দৌৰিব লাগে। যিটো বিজেপিয়ে ইতিমধ্যে দৌৰিবলৈ আৰম্ভ কৰিলে আমিও দৌৰিব লাগিব। হ্যাঁ, সেইকাৰণে আমাৰ প্ৰপজেলটো হ'ল যে এতিয়া এই সময়খিনি হ'ল যদি সঁচাকৈ ডিক্টেটৰশ্বিপক আমি পৰাভূত কৰিব লাগে
কমিউনেল ফেচিজিমক আমি পৰাভূত কৰিব লাগে আৰু আমি সকলোৱে সুপ্ৰিম চেক্ৰিফাইচৰ কাৰণে প্ৰস্তুত হ'ব লাগিব আৰু আমি ৰাইজৰ দলে নিজে সেইটো নিদৰ্শন আমি কৰ্ণধাৰ পাতি নিদৰ্শন দেখুৱাই দিছোঁ যে আমি সুপ্ৰিম চেক্ৰিফাইচৰ কাৰণে প্ৰস্তুত কিন্তু আমি এনেকৈ ঢিলাঢিলি কৰি থাকিলে নহ'ব গোটেইখিনিয়ে লগ লাগে অকলে অকলে নহয় গোটেইখিনিয়ে লগ লাগে আমি পাব্লিকৰ মাজলৈ যাব লাগিব গোটেইখিনিয়ে হ্যাঁ মানে গোটেইখিনিয়ে যদি একেলগতে পাব্লিকৰ মাজলৈ যোৱা আৰম্ভ কৰি দিম নহয় তাৰ পাছত গোটেই পৰিস্থিতি চেঞ্জ হৈ যাব আমি আমি আমিতো প্ৰস্তাৱটো আপোনালোকক কপিটো দিয়ে দিছোঁ সেই প্ৰস্তাৱটোত চব কথা লিখা আছে আপোনালোকে এইটো পাঠ কৰি দিলে হৈ গ'ল আকৌ পিঁয়াজে কন্দুৱাইছে সৰ্বসাধাৰণক আকৌ ৰামটাঙোন সৰ্বসাধাৰণৰ মূৰত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ সময়তে আকৌ জনতাৰ মূৰত পৰিছে ৰামটাঙোন বৃদ্ধি পালে পিঁয়াজৰ দাম প্ৰতি কিলত একেকোবে দহৰ পৰা বিশ টকা পৰ্যন্ত বৃদ্ধি কৰা হৈছে ঠায়ে ঠায়ে পিঁয়াজৰ দাম ৰাজ্যত এতিয়া প্ৰতি কিলোগ্ৰাম পিঁয়াজৰ দাম ষাঠিৰ পৰা সত্তৰ টকা হৈছেগৈ দুটা দিন আগলৈকে প্ৰতি কিলো পিঁয়াজৰ দাম আছিল পঞ্চাছ টকা পৰ্যন্ত মহানগৰৰ বজাৰৰ খবৰ আমি জনাইছোঁ তাৰ সমান্তৰালকৈ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আমাৰ সাংবাদিকসকল আছে আমি ৰাজ্যৰ কেইবাখনো বজাৰৰ খবৰ লাভ কৰিম এইখিনি মুহূৰ্তত প্ৰথমে আমি সংযুক্ত হ'ম আমাৰ তিনিগৰাকীকৈ সাংবাদিকৰ সৈতে লখিমপুৰৰ পৰা সঞ্জীৱ লাহন শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু গহপুৰৰ পৰা পলাশ ফুকন আছে লাইভত আমাৰ সৈতে মই সঞ্জীৱ প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ লখিমপুৰৰ কোনখন বজাৰত আপুনি উপস্থিত আছে একেকোবে দহৰ পৰা বিশ টকা বৃদ্ধি পাইছে পিঁয়াজৰ দাম কি খবৰ আছে আপোনাৰ হাতত মই বৰ্তমান লখিমপুৰ জিলাৰ বিহপুৰীয়াৰ যি দৈনিক বজাৰ বৰ্তমান উপস্থিত আছোঁ আৰু ইয়াত আমি যেতিয়া সুধিছিলোঁ যিসকল ব্যৱসায়ী আছে বা যিসকল গ্ৰাহক আছে তেওঁলোকে আচৰিত হৈছে একে ৰাতিতে পাইকাৰী বজাৰত পিঁয়াজৰ মূল্য বাঢ়িল দহ টকা আৰু খুচুৰা বজাৰত একে ৰাতিতে পিঁয়াজৰ মূল্য বাঢ়িল বিশ টকা অৰ্থাৎ বিহপুৰীয়া বজাৰত আজিৰ দিনটোত প্ৰতি কেজি পিঁয়াজত ষাঠি টকাকৈ গ্ৰাহকে ক্ৰয় কৰিবলগীয়া হৈছে মই প্ৰথমে এজন ব্যৱসায়ী আছে ব্যৱসায়ীৰ লগত কথা পাতিম দাদা ওচৰ চাপি আহিলে ভাল হ'ব আৰু শুনিছোঁ একে ৰাতিৰ ভিতৰতে পিঁয়াজৰ দাম বিশ টকা বাঢ়িলে ষাঠি টকা কেজি ষাঠি টকা কেজি পাইকাৰী বজাৰত কিমান পাইকাৰী আপোনাৰ 52 পাইকাৰী 52 আপুনি কিমানকৈ বিক্ৰী কৰি আছে ষাঠি টকা বেছি আছে ষাঠি টকা বেছি আছে পৰহিলৈকে কিমান আছিল পৰহি আপোনাৰ 50 টকা কেজি আছিলে কিমান আছিলে 50 টকা কেজি আছিল 50 টকা পঞ্চাছ টকা কেজি একে ৰাতিয়ে মানে পৰহি আপোনাৰ খুচুৰা মূল্য কিমান আছিলে খুচুৰা মূল্য আপোনাৰ 50 টকা আছিল 50 টকা আছিল আছিলে এতিয়া খুচুৰা মূল্য 60 টকা হ'ল এতিয়া 60 টকা হ'ল মানে পাইকাৰী বজাৰত 10 টকা বঢ়াইছে আপোনালোকেও 10 টকাই বঢ়াইছে নেকি তেনেকুৱা হৈছে তেনেকুৱা হৈছে অঁ হয় গ্ৰাহক আছে মই গ্ৰাহকৰ লগত কথা পতা যন্ত্ৰ চাওক যে পিঁয়াজ এতিয়া সাধাৰণতে এটা মধ্যবিত্ত পৰিয়ালে ব্যৱহাৰ কৰিব পৰা যে পিঁয়াজ তেনেকুৱা সামগ্ৰী হৈ থকা নাই এটা বিলাসী সামগ্ৰীত পৰিণত হৈছে এজন মই গ্ৰাহক পাইছোঁ দাদা বজাৰ কৰিলে কৰিলোঁ আৰু পিঁয়াজৰ দাম কেনেকুৱা পাইছে এই মাত্ৰ পিঁয়াজ কিনিব গৈছিলোঁ মানে যোৱা দুদিন আগত কিনিছিলোঁ 40 টকা এতিয়া আজি মাত্ৰ কিনিব গ'লো 60 টকা মই কৈছোঁ পিঁয়াজে নাখাওঁ দাম বস্তুৰ দাম ইমান বাঢ়িছে মানুহক একেবাৰে কুঁৱা কৰি দিছে ইফালে আপুনি বজাৰৰ পৰা পিঁয়াজ নিনিলেও হ'ব পাৰে কিন্তু গৃহস্থই গৃহিণীয়ে ঘৰৰ যদি পাকঘৰত পিঁয়াজ নাপায় তেতিয়াহ'লে কিন্তু শাক চব্জি বা আঞ্জা ইত্যাদি নহ'বগৈ দেখোন মানে সেইটো হয় কিন্তু এতিয়া দাম ইমানেই বাঢ়িছে সেইটো পিঁয়াজ নোখোৱাকৈ থাকিব পিঁয়াজ বুলি এতিয়া পিঁয়াজ কিনিবলৈ সাহসেই গোটাব পৰা নাই গ্ৰাহকে বজাৰত এনেকুৱা অৱস্থা হৈছেগৈ যে পিঁয়াজ কিনিবলৈ বাদ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে মই সঞ্জীৱ আপোনাক অনুৰোধ কৰিম আপুনি সংযুক্ত হৈ থাকক বজাৰৰ দৃশ্য আমাক দেখুৱাই থাকক প্ৰদীপ আপোনাৰ কাষলৈ আহিছোঁ শিৱসাগৰত কেনেকুৱা দাম পাইকাৰী আৰু খুচুৰা বজাৰত পিঁয়াজৰ হয় জয়ন্ত মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ কেন্দ্ৰীয় বজাৰত আৰু এই কেন্দ্ৰীয় বজাৰৰ পৰাই বিভিন্ন প্ৰান্তলৈ যায় আলু পিঁয়াজ সামগ্ৰীসমূহ শিৱসাগৰতো পিঁয়াজৰ দামে আচলতে জ্বলা কলা খুৱাইছে সৰ্বসাধাৰণ জনসাধাৰণক তিনিদিন পূৰ্বে 40-45 টকা আছিলে প্ৰতি কিলো আৰু এতিয়া 60-65 কিলো হৈছেগৈ এই যি পিঁয়াজৰ দাম শিৱসাগৰ জিলাৰ শিৱসাগৰ চহৰত বৰ্তমান 15-20 টকা পৰ্যন্ত বৃদ্ধি হৈছে যাৰ বাবে আচলতে পিঁয়াজে কটাৰ সময়ত কন্দুৱাতকৈ পিঁয়াজ কিনিবলৈ আহোঁতে মানুহে কান্দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে মই চিটু বৰুৱা আছে কি ক'ব না প্ৰথম কথা হৈছে আমি যিজন যোগানমন্ত্ৰী পাইছোঁ তেওঁ হৈছে এটা বিকল ইঞ্জিন তেওঁ নিজাবোকে একো কাম কৰিব নোৱাৰে মুখ্যমন্ত্ৰীয়ে পিছৰ পৰা ঠেলা এটা মাৰিলে তেওঁ ষ্টাৰ্ট হয় আৰু মুখ্যমন্ত্ৰী আমি যিজন পালোঁ তেওঁ আকৌ নিজে সম্পত্তি গঢ়াত ব্যস্ত ৰাইজৰ কথা চিন্তা কৰিবলৈ তেওঁ সময় নাই অসমৰ জনগণে দেশৰ জনগণে পৰিৱৰ্তন আশা কৰি বিজেপিক ভোট দিছিলে এতিয়া বিজেপিয়ে এনে এটা পৰিৱৰ্তন আমাক ৰাইজক দিছে ৰাইজে এতিয়া মানে ভাবিবলৈ বাধ্য হৈছে
কংগ্ৰেছৰ দিনত যি আপোনাৰ দুৰ্নীতি অপহৰণ আছিলে তাতকৈ দুগুণ হ'বলৈ ধৰিলে। এতিয়া এনেই আমি অৱস্থা হৈছে যে পুৱাৰ যেতিয়া মানুহে অন্নমুঠি খায় ৰাতিলৈ কেনেকৈ খাব তাক লৈ চিন্তা কৰিবলগীয়া হয়। ৰন্ধন গেছটো আপোনাৰ যদি কিনিবলৈ যায় বিদ্যুতৰ মাচুল কেনেকৈ দিব তাক লৈ চিন্তা কৰিবলগীয়া হয়। আৰু এতিয়া যদি আপোনাৰ 1 কেজি পিঁয়াজ কিনিবলৈ আহে মানুহে তেতিয়াহ'লে পিঁয়াজে এতিয়া মানুহক নকওঁ পিঁয়াজ কিনিবলৈ আহোঁতে এটা মানুহে কান্দিবলগীয়া হৈছে, কাৰণ 5 কেজি কিনাৰ লগে লগে মানুহে আকৌ মিঠাতেল 1 লিটাৰ কেনেকৈ কিনিব তাক লৈ চিন্তা কৰিবলগীয়া হৈছে। ক'বলৈ গ'লে গোটেই সমগ্ৰ অসমখনত এতিয়া অৰাজকতা চলিছে, এই চৰকাৰখনে মানুহক তেজুৰি খাইছে, গতিকে চৰকাৰখনক অতি শীঘ্ৰে আমি নিপাত যোৱা আমি কামনা কৰিছোঁ। কি ক'ব চাওক, আপুনি সৰ্বাধিক কেবিনেট পাতি এই চৰ্চাৰ শিখৰত থকা এইখন চৰকাৰে বিফলতা বুলি ক'বলৈ হ'লে মূল্যবৃদ্ধি ৰোধ কৰিব পৰা নাই। আৰু মূল্যবৃদ্ধি আপুনি পিঁয়াজৰ কেজি আপুনি দেখিলেই 2-3 দিনতে 15 টকা বা 20 টকালৈ বৃদ্ধি পালে। পিঁয়াজৰ বৃদ্ধি মানে আপুনি ঔটেঙাও বৃদ্ধি হ'ব, কেলে ঔটেঙা বিকা মানুহজনেতো আপুনি পিঁয়াজ এপোৱা কিনি নিব লাগিব ঘৰলৈ, আৰু তাৰ কাৰণে গোলনেমু বৃদ্ধি হ'ব। সেইকাৰণে চৰকাৰখনে বিফলতাৰ যি তেখেতলোকে আঁচনিও দিছে, আঁচনি পোৱা মানুহজনে আজি দেশৰ উৎফুল্লিত নহয়, সেইকাৰণে উৎফুল্লিত নহয়, তেওঁ যিকেইটা পইচা পাইছে সোঁহাতে নি বাওঁহাতে দিবলগীয়া হৈছে। সেইকাৰণে চৰকাৰখনে ৰোধ কৰা ব্যৱস্থাটো কৰক, পিঁয়াজৰ পৰা আদি কৰি 10 পৰা 20 টকাকৈ বৃদ্ধি কৰা হ'ল পিঁয়াজৰ দাম, যাৰ বাবে এতিয়া বজাৰত পিঁয়াজ কিনিবলৈ গৈ থমকি ৰবলগীয়া হৈছে গ্ৰাহক। প্ৰদীপ সংযুক্ত হৈ থাকক আমাৰ সৈতে, মই গহপুৰলৈ যাম। পলাশ, আপুনি কোনখন বজাৰত উপস্থিত আছে, ৰাইজৰ মাজত কেনেকুৱা প্ৰতিক্ৰিয়া? হয়, প্ৰথমে জয়ন্ত, মোৰ হাতত এয়া দুটা পিঁয়াজ দেখিছে। এই পিঁয়াজ এতিয়া আপুনি বা মই বা সৰ্বসাধাৰণ ৰাইজে যদি আজিৰ দিনত কিনিবলৈ যায় তেন্তে 10 বাৰ চিন্তা কৰিবলগীয়া হ'ব পাৰে, কিয়নো প্ৰতি কিলোত 10-20 টকা পৰ্যন্ত বৃদ্ধি পাইছে। আৰু মই গহপুৰ দৈনিক বজাৰত উপস্থিত আছোঁ, গহপুৰৰ প্ৰতিখন বজাৰতে একেই পৰিৱেশ। প্ৰথমে মই কথা পাতি ল'ম এগৰাকী গৃহিণী, মই পাইছোঁ বাইদেউ পিঁয়াজৰ দাম বৃদ্ধি পাইছে, কিবা গম পাইছে? হয়, মই বৰ্তমান বাৰু মই বাকী দোকানৰ পৰা আচলতে বস্তুখিনি লৈ ইমান গম পোৱা নাই, হ'লেও জানিব পাৰিছোঁ। সিদিনা মাত্ৰ মই সুধিছিলোঁ যে বাইদেউ 40 নহয় 50 হ'ল 70 হ'ল, আমাৰ মন মৰহি যায়, কাৰণ আমি গৃহিণী হিচাপে মানে 20 টকা বঢ়াই দিবলৈ পালে আমাৰ গামন জ্বলি যায়। যিহেতু সকলোৱে জানে এইটো সময়ত এইবাৰ পূজাৰ বতৰো একেবাৰে মন্দা, আৰু সকলোৱে মানসিকভাৱে অন্তৰ্দণ্ডত ভুগিছে যে আমি যিটো মানে পৰিৱেশলৈ গৈ আছোঁ আচলতে আমি কেনেকৈ চলিম। গৃহিণী হিচাপে আমি মনত বৰ মনোকষ্ট পাইছোঁ আচলতে। কি ক'ব, দিনক দিনে প্ৰতিবিধ সামগ্ৰীৰ মূল্য বৃদ্ধি পাই আছে। হয়, এই ক্ষেত্ৰত মই মানে এটাই ক'ব বিচাৰোঁ, আমি সজাগ হোৱাটো ভাল, আমি আচলতে নিয়মিত হ'ব লাগে, আৰু আমি সকলো ক্ষেত্ৰত নিজৰ মানে অপচয় নোহোৱাকৈ আমি আমাৰ যাৱতীয় খৰচৰ মাজত আমাৰ পৰিয়ালটো আমি সুকলমে চলাই যোৱাত আমি সজাগ হোৱাৰ সময় আহিল। সময় আহি পৰিছে সজাগ হোৱাৰ, কাৰণ কোনফালে মিলাব তেওঁলোকে ব্যৱসায় আছে, মই আপোনাৰ লগত কথা পাতিম, অকণমান আগবাঢ়ি আহিব, কিয়নো পিঁয়াজৰ মূল্য বৃদ্ধিয়ে কিন্তু গ্ৰাহকক কোনো আহিছে, যেতিয়া পিঁয়াজ ক্ৰয় কৰিবলৈ আহিছে কেনেকুৱা সমস্যাৰ সন্মুখীন হৈছে আপোনাৰ? আজি পিঁয়াজ মানে বজাৰত এতিয়া আমি যোৱা বুধবাৰে 60 টকা পাই মানে 55 টকা পাইকাৰি কিনিবলগীয়া হৈছিলে, আমি 60 টকা বেচি আছিলোঁ, এইটো বগা পিঁয়াজটো দেখিছে, এতিয়া আমি বৰ্তমান 60 টকা বেচি আছোঁ, কিন্তু আজি বগা পিঁয়াজটো বজাৰৰ মূল্য 65 বস্তা ৱেট, আৰু লাল পিঁয়াজ যিটো 68-70 ৰুপিজ আজি বস্তা ৱেট। ৰঙা পিঁয়াজটো কিনিবলৈ আহিলে 80 টকা দিব লাগিব, ৰঙা পিঁয়াজ এতিয়া খুচুৰা 80 টকা বেচিব লাগিব, উপায় নাইকিয়া, সেইটো কাৰণে ৰঙা পিঁয়াজ আনিবলৈ বাদেই দিছোঁ। গতিকে মোৰ বগা পিঁয়াজ যিমানকেইটা আছে সেইকেইটাকে বেচিম বুলি মানে আজি মনতে ভাবি গুচি আহিলোঁ বজাৰৰ পৰা উভতি। গ্ৰাহকসকলো যথেষ্ট হতাশাত ভোগে আহি দাম শুনি, হয় কেনেকুৱা সমস্যা হয় এতিয়া? সমস্যাটো বহুতেই হৈছে, গতিকে আমি আমাৰ জনপ্ৰিয় আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া মামা আমি তেওঁক আমি ক'ব বিচাৰিছোঁ যে যোগান মন্ত্ৰীক তেওঁ অনুৰোধ কৰক যে পিঁয়াজৰ মূল্যটো অলপ কমাব লাগে, গতিকে আমাৰ উপায় নাইকিয়া হৈছে। নিশ্চয় চাওক জয়ন্ত, এডোখৰতে কিনিবলৈ অহা যিসকল ক্ৰেতা তেওঁলোকো সমস্যাত পৰে, আৰু যিসকল ব্যৱসায়ী তেওঁলোকো যথেষ্ট সমস্যাত পৰে, কাৰণ 80 টকা পৰ্যন্ত পাইছেগৈ, যিটো ৰঙা পিঁয়াজৰ কথা কৈছে 80 টকা পৰ্যন্ত বৰ্তমান গহপুৰৰ বজাৰত পাইছেগৈ, আৰু প্ৰতিবিধ আচলতে তাৰ সমান্তৰালভাৱে এতিয়া চেঞ্চুৰী কোবালৈ গৈ আছে, চেঞ্চুৰী কোবাবলৈ গৈ আছে পিঁয়াজৰ দামে। গহপুৰত এই মুহূৰ্তত আমাক জনাইছে পলাশে যে 80 টকা পাইছেগৈ প্ৰতি কেজি পিঁয়াজৰ দাম, কিন্তু নিয়ন্ত্ৰণ নাই। যোগান বিভাগ দিয়াগুম এটা যোগান বিভাগ থকাৰ পিছতো কিন্তু পিঁয়াজৰ দামৰ ক্ষেত্ৰত নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত চূড়ান্ত ৰূপত ব্যৰ্থ হৈছে যোগান বিভাগ। ধন্যবাদ পলাশ। প্ৰদীপ, আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে লখিমপুৰৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছিল সঞ্জীৱ লাহন, সঞ্জীৱ লাহনকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। মূল্যবৃদ্ধিৰ জুই দগ্ধ জনতাৰ ওপৰত পুনৰ পিঁয়াজৰ মূল্যবৃদ্ধিৰে শুধোৱা হৈছে আন এক ৰাম টাঙন। অতি শীঘ্ৰেই এতিয়া চেঞ্চুৰী কোবাবলৈ গৈ আছে পিঁয়াজৰ।